Rectors December or Purbe Guwahati Mohanagurit, Sodike Solil, Poribahan Bipagor, Panin Horaka, Talasi Obijan, Obijan or Netritot, Kut Poribahan Bipagor, Montri, Porimol, Huklopoito, Honibare Nika, Egg Bojaluke, Raspot, Hurapai, Salakor, Birute, Obijan Solisil, Jotopositake, Montri, Porimol, Huklopoito, Poribahan Bipagor, Ayukta Ongkur Join, Upositake, Enforcement, DTO Himangshu Das, Poribahan Bipage Solua, Obijan, Breath Analyzer or Porikat, Fail Korilanki Kut Kaki Pusak. Yar Pisote is a prodigriaru deca gold strichti who sem Montreal Matlogabula he breath analyzer or porika or botrina hoi fail corile kaki pusagdari who jodase. If I any joke party Hina Joan Bulli Sinaki dia dui bihoyar Baduja Lukor of Hodrami Serale Podrota Hokolukini Hima Hongbat my Tomor Agote Lompo Jompokuri Obohika Dohazar Toka Jorimona Salando Hotile Dujon Look, Anhate Nidharito Homoyotko pass mini to Besi Homojoti Kula Rokahoi Bart and Hole Onuka Potro Batil Hobobuli Jonas Postokori Montrikoraki. A Hondor Pot Protibanak Borham Nika Honibare Kid Horane Asolote Poribohan Bibhagori Obijan Solisil Are Obijan or Netrito Disil Soyog Montri Porimal Hukloboide Protibanan Agborham Marhotito Hirojiti Malakaror. ইংরাজী নববর্ষ আদৰিবলৈ সমগ্র বিশ্ববাসী সাজু আছে ৰাজ্যবাসী আৰু তাৰ সমন্তলকে যেটো ইংরাজী নববর্ষ অৰ্থাৎ 31 দিনাখন যাতে কোনো ধৰণৰ অপ্ৰীতিকৰ পৰিস্থিতি সন্মুখীন হ'ব নালাগে তাৰ প্ৰতি লক্ষ্য ৰাখি পুৰাছাই চালকৰ বিৰুদ্ধে এনেদৰে অভিযান চলা দেখিবলৈ পোৱা গৈছে যত এই মুহূৰ্তত মন্ত্রী পৰিমল শুক্লবৈদ্য আহি আহা দেখিবলৈ পোৱা গৈছে আৰু তেওঁ নিজে এই অভিযানৰ নামা দেখিবলৈ পোৱা গৈছে লগতে পৰিবহন দল ইয়াত যেতিয়া জি এবিসি পইণ্ট আছে এবিসি পইণ্টত অভিযান চলা দেখিবলৈ পোৱা গৈছে ইয়া দেখিছে আপুনি দুচকীয়া আৰু জি চাৰিচকীয়া বাহন আছে এই বাহনৰ চালকৰ বিৰুদ্ধে এই অভিযান চলা লগতে কুড়াপাই চালকক নাকি লগৰ বাবে এই মুহূৰ্তত বেড এনালাইজার জি আছে বেড এনালাইজার পৰীক্ষা কৰা দেখিবলৈ পোৱা গৈছে আৰু কেৱল এই স্থানতে নহয় গুৱাহাটী মহানগৰীৰ বিভিন্ন জীৱ স্থান আছে সেই স্থানসমূহত আজি পৰিবহন বিভাগে আজি লগতে বিগত আজি এসপ্তাহ ধৰি এনেদৰে অভিযান চলোৱা দেখিবলৈ পোৱা গৈছে আৰু কালি যেতিয়া বছৰটো অন্তিম দিন আৰু বছৰটো বন্তি অন্তিম দিন আছে যাতে কোনো ধৰণৰ অপ্ৰীতিকৰ পৰিস্থিতি সৃষ্টি নহয় বা দুৰ্ঘটনা সংঘটিত নহয় তাৰ প্ৰতি লক্ষ্য ৰাখি এনেদৰে অভিযান চলোৱা দেখিবলৈ পোৱা গৈছে আৰু বিগত সময়ছোৱাত দেখিব পোৱা গৈছিল যে দুৰ্ঘটনা ফ্রি কৰা দেখিবলৈ পোৱা গৈছিল বা পৰিবা দুৰ্ঘটনা হোৱা কোনো ধৰণৰ হোৱা দেখিবলৈ পোৱা নহোৱা নাছিল আৰু মুখ্যমন্ত্ৰী যেটো নিৰ্দেশ জাৰি কৰিছে যে এবাৰো যাতে কোনো ধৰণৰ দুৰ্ঘটনা সংঘটিত নহয় তাৰ প্ৰতি লক্ষ্য ৰাখি এনে ব্যৱস্থা গ্ৰহণ কৰিছে আৰু দেখিছে আপুনি মন্ত্ৰী পৰিবহণ শুক্লবৈদ্যই নিজে অভিযানত এই মুহূৰ্তত প্ৰত্যেকখন গাড়ী চোৱা দেখিবলৈ পোৱা গৈছে ৰাজপথ নিজে নমা দেখিবলৈ পোৱা গৈছে আৰু লগতে পৰিবহণ যিসকল বিষয় আছে বিষয়াসকলে এই মুহূৰ্তত অভিযান চলা দেখিবলৈ পোৱা গৈছে লগতে পৰিবহণ আয়ুক্ত আদিল খানেও এই যি অভিযান সুৰাপাই চালকৰ বিৰুদ্ধে যি অভিযান সেই অভিযানত নমা দেখিবলৈ পোৱা গৈছে প্ৰত্যেকখন দুচকীয়া ভাৰতৰ গৌৰৱ।